মহানগৰীত ভয়ংকৰ ভূমিস্খলন বাসগৃহতে খহি পৰিল গাৰ্ডৱাল উজান বজাৰত এতিয়াও একাঠু পানী শুৱালকুছিত শিহৰণকাৰী উদ্ধাৰ অভিযান মালিগাঁও নীলাচলপুৰৰ এয়া বেজবৰুৱা নগৰ মঙলবাৰে নিশা এই স্থানতে সংঘটিত হ'ল এক ভয়ংকৰ ভূমিস্খলন গিৰীন্দ্ৰনাথ শৰ্মাৰ বাসগৃহৰ এটা অংশ পুত গ'ল ভূমিস্খলনত সময় নিশা ৮ বাজিছিল হঠাৎ পংকজ শৰ্মা নামৰ লোকজনৰ বাসগৃহৰ গাৰ্ডৱাল খহি পৰিল লাগিল হোৱা কোনোমতে প্ৰাণটো বচাই ঘৰ এৰিলে গিৰীন্দ্ৰ শৰ্মাৰ পৰিয়ালে আপোন ঘৰখন হেৰুৱাই শোকবিহ্বল পৰিয়াল কি ক'ব আৰু ক'ব লগা ভাষা নাই আৰু একো ভাষাই নাই দেউতাই বান্ধা ঘৰ আছিলে সেই যেতিয়া চকুৰ সন্মুখত নিজৰ ঘৰখন যেতিয়া ভাঙি যোৱা দেখিম তেতিয়া কেনেকুৱা লাগিব তাৰমানে সেইটো ভাবিব বুজাব নোৱাৰো আৰু কালিপুৰৰ লুইতৰ বুকুত অনন্ত সজ্জাত থকা লক্ষ্মীনাৰায়ণৰ প্ৰতিমূৰ্তিৰ 1/4 আজিও ব্ৰহ্মপুত্ৰৰ জলধাৰাত নাৰায়ণৰ প্ৰতিমূৰ্তিৰ শীৰ্ষভাগ দৃষ্টিগোচৰ হ'লেও মেটেকাই ঢাকিলে লক্ষ্মীৰ প্ৰতিমূৰ্তি নাৰায়ণ লক্ষ্মীৰ এই প্ৰতিমূৰ্তিতে আৰাধনা কণমানিৰ সকল আহিছে আৰু দেখিছে যে তেওঁলোকে ভগৱানক এই মুহূৰ্তত প্ৰাৰ্থনাৰত অৱস্থাত তোমাৰ নামটো কি ভণ্টি তোমাৰ নাম নমস্কাৰ মোৰ নাম শ্ৰী বঞ্জিতা দাস আৰু ভগৱানক চাইছা 3 দিন ধৰি পানীৰ মাজত আবদ্ধ ঐতিহাসিক উজান বজাৰৰ বৃহৎ অংশ উজান বজাৰৰ আভিজাত্য ডুবি থাকিল ব্ৰহ্মপুত্ৰৰ পানীত খবৰ ল'বলৈ আহৰি নাই জনপ্ৰতিনিধিৰ যদি কোনো ৰজা ঘৰৰ মানুহ আহি দুখ সুখৰ এষাৰ মাত লগালেহেঁতেন খুবেই ভাল পালোহেঁতেন উত্তৰ গুৱাহাটীত 11 জন বিশেষ ব্যক্তিক সম্বৰ্ধনা আৰক্ষী অধীক্ষক পাৰ্থ সাৰথী মহন্তৰ 7 জন নদী আৰক্ষী আৰু 4 জন ব্যক্তিয়ে ব্ৰহ্মপুত্ৰৰ কোবাল সোঁতৰ পৰা উদ্ধাৰ কৰিছিল 4 জনক আমাৰ শুৱালকুছি নদী আৰক্ষী থানাৰ কেইজনমান সাহসী আৰক্ষী বিষয়া আৰু কৰ্মচাৰী আৰু লগতে বাথান গাঁৱৰ 4 জন অতি সাহসী ব্যক্তিয়ে এখন চেলো বোট লৈ আগবাঢ়ি যায় এই লোককেইজনক উদ্ধাৰ কৰি আনিবৰ কাৰণে তেওঁলোকে 7:15 মান বজাত শুৱালকুছিৰ পৰা গৈ 9:30 বজাত এই লোককেইজনক উদ্ধাৰ কৰি ঘূৰি আহে তেওঁলোকে আনক সহায় কৰাৰ বিপদত পৰা লোকক সহায় কৰাৰ যি অনুপম নিদৰ্শন দাঙি ধৰিলে সেয়া আমাৰ সকলোৰে কাৰণে অনুপ্ৰেৰণা মঙলবাৰৰ দিনটোত ব্ৰহ্মপুত্ৰৰ পানীয়ে স্পৰ্শ কৰিলে 50.51 চেণ্টিমিটাৰ বুধবাৰে পুৱাৰ পৰা লুইতৰ জলস্তৰ কম হৈছে যদিও এতিয়াও ব্ৰহ্মপুত্ৰ প্ৰবাহিত হৈ আছে বিপদ সীমাৰ ওপৰেদি চৰকাৰ ৰাজ্য চৰকাৰ উভয়ে যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তাক লৈ প্ৰশ্ন অৱতাৰণা হৈছে আৰু কিমান দিন এনেদৰে হাহাকাৰ কৰিব লাগিব বন্যাৰ্তই কেন্দ্ৰীয় চৰকাৰে আমাৰ এই বিননি কেতিয়া শুনিব তাক লৈ বাৰে বাৰে প্ৰশ্ন অৱতাৰণা হ'ব কথাবোৰ বিবেচনা কৰক ৰাইজ সমাজ আৰু সকলোৱে মিলি এই যি প্ৰাকৃতিক দুৰ্যোগ আমি কিন্তু মোকাবিলা কৰিবই লাগিব ভিডিঅ' জাৰ্নেলিষ্ট দিদমৰ সহযোগত নিতুপম আৰু চাইদুৰৰ সহযোগত হেমন্ত বেজৰ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী